নমস্কাৰ প্ৰিয় দৰ্শক, মই অংকুৰ আপোনালোক সকলোকে প্ৰথমতে স্বাগতম জনাইছোঁ আৰু আজি মই উপস্থিত আছোঁ এটি কণমানিৰ সৈতে। কণমানিটোৰ সৈতে এইবাবেই উপস্থিত আছোঁ, তেওঁ খুব সুন্দৰকৈ গীত পৰিৱেশন কৰে আৰু ইতিমধ্যে তেওঁ দুটাকৈ ৰেকৰ্ড গঢ়িবলৈ সক্ষম হৈছে। ইণ্ডিয়া বুক অফ ৰেকৰ্ডছ আৰু অসম বুক অফ ৰেকৰ্ড অৰ্জন কৰিবলৈ তেওঁ সক্ষম হৈছে আৰু কণমানিটিৰ বয়স মাত্ৰ 3 বছৰ পাৰ হৈ গৈছে। 2 বছৰ বয়সতে তেওঁ ৰেকৰ্ড কৰিবলৈ সক্ষম হৈছে আৰু কণমানিটিৰ নাম হৈছে ডিমিত্ৰী দৰা। মোৰ পিছফালে আপুনি দেখিছে ডিমিত্ৰী দৰা, মই কিছু কথাও পাতিম, তেওঁৰ মাতৃৰ সৈতেও কিছু কথা পাতিবলৈ চেষ্টা কৰিম আৰু লগতে আপোনালোকক ডিমিত্ৰীৰ গানো শুনাম। মৰাণৰ স্থায়ী বাসিন্দা আৰু বৰ্তমান গুৱাহাটীৰ কাহিলেপাৰাৰ নিবাসী নীলম পংকজ দুৱৰা আৰু মামুন দাস দুৱৰাৰ কন্যা ডিমিত্ৰী, মই মাতৃৰ লগত কিছু কথা পাতিব বিচাৰিছোঁ। বাইদেউ, আপোনাৰ ওচৰলৈ আহিছোঁ, কণমানিটিৰ কথা কওকচোন, কেতিয়াৰ পৰা তেওঁ গীত গাই আছে? 2 বছৰ বয়সতে যিহেতু ৰেকৰ্ড কৰিছে, একদম সৰু যিহেতু, কেতিয়াৰ পৰা গাই আছে? 16-17 মাহমানৰ পৰা তাই প্ৰথমে গুণগুণাই থাকে, সেই তেতিয়াৰ পৰা তেনেকৈয়ে আৰম্ভণি। মই প্ৰথমে ভবা নাই যে তাই ইমান 2 বছৰতে গান গাব পাৰিব। প্ৰথমে ভাবিছোঁ আৰু যেতিয়া তাই গুণগুণাই থাকে হ'ব আৰু, ডাঙৰ হ'লে তাইক গানত দিম আৰু বা তাই গান গাব আৰু, তেনেকুৱা কিবা এটা ভাবিছিলোঁ। কিন্তু মই ভবা নাই যে তাই
টিভিত আমি কিবা যদি জাতীয় সংগীত লগাওঁ বা ৰাষ্ট্ৰীয় সংগীত লগাওঁ, তাই সেইবোৰ গুণগুণাই থাকে। সেই তেনেকেই গুণগুণোৱা দেখি মানে মই আচৰিত হ'লোঁ প্ৰথমে প্ৰথমে, যে তাই কেনেকৈ গান গাব পাৰিছে, কাৰণ তাই সেইখিনি সময়ত কথা ক'ব নোৱাৰিছিলে। এতিয়াও ভালকৈ মাতটো ফুটা নাই, কিন্তু কথা ক'ব নোৱাৰা ছোৱালীজনীয়ে যেতিয়া তাই গানটো গালে মই মানে একদম আচৰিত আৰু। আৰু সেই তেনেকেই মানে ভাবিলোঁ যে তাই, আৰু আপুনি কৈছিল যে বাথৰুমতো গাই থাকে, তাই বাথৰুমতো বৰকৈ চিঞৰি চিঞৰি গাই মানে গানবোৰ গাই থাকে, তাই ভাল পোৱা গানবোৰ মানে। আৰু ৰেকৰ্ডছ কিটাৰ কথা কওকচোন, যেতিয়া তাই গান গালে, তাই গান গাই থাকে, তেতিয়া মই ভাবিলোঁ যে গানবোৰ প্ৰথমেতো মোবাইলত ছেভ কৰি থৈ দিওঁ, আগন্তুক যেতিয়া ডাঙৰ হ'ব তেতিয়া দেখুৱাম, বা আমাৰো ভাল লাগিব চাই তাইক দেখুৱাবলৈ। কিন্তু যেতিয়া তাই ইমান ধুনীয়াকৈ গান গাব পৰা হ'ল, তেতিয়া মই গম পালোঁ যে এনেকুৱা আমাৰ অসম বুক অফ ৰেকৰ্ডছ মানে আছে, য'ত কণমানিৰ পৰা আৰম্ভ কৰি জ্যেষ্ঠলৈকে নিজৰ প্ৰতিভাবোৰ দেখুৱাৰ মানে সুযোগ এটা পায় বুলি। সেই তেতিয়া মানে মই হেৰি কৰিলোঁ, যোগাযোগ কৰিলোঁ, এপ্লাই কৰিলোঁ, তেতিয়া তাই ছিলেক্ট হ'ল। হোৱাৰ পিছত তাইক অসম বুক অফ ৰেকৰ্ডছৰ ফালৰ পৰা ইয়ংগেষ্ট ছিংগিং চাইল্ড অফ আসাম মানে খিতাপটো, সেইটো কিমান বছৰ বয়সত আছিল তাই? জাষ্ট দুবছৰ হৈছিল। হয়, মানে দুবছৰ হোৱাৰ আগতেও তাই জাতীয় সংগীতটো গাইছিলে, কিন্তু মই এপ্লাইটো কৰোঁতে দুবছৰ মানে হৈছে। আৰু ইণ্ডিয়া বুক অফ ৰেকৰ্ডছটো তাৰ তেনেদৰে 22 চনত পাইছে। হয়, 22 চনতে একেটা সময়তে অলপ বগা পিছাকে তেনেকৈ পাইছিলে ইণ্ডিয়া বুক অফ। যেতিয়া তাই জাতীয় সংগীতটো গোৱাৰ পাছত যেতিয়া ৰাষ্ট্ৰীয় সংগীত গাব পাৰিলে, তাৰপিছত দেখিছোঁ মই ভূপেন্দ্ৰ সংগীতো গাব পাৰে, আৰু আমাৰ ৰাভা জ্যোতিপ্ৰসাদ ৰাভাদেৱৰ মানে কেনেকৈ শিকিলে তেওঁ? একচুৱেলি তাই মোবাইলত শুনি থাকে নি? হয়, মোবাইলত শুনি নাথাকে, মই মোবাইলৰ আসক্তটো কৰি দিয়া নাই এতিয়ালৈকে। কিন্তু যেতিয়া মই দেখিলোঁ যে তাই গানৰ প্ৰতি যথেষ্ট মানে আগ্ৰহী, সেইটো কাৰণে মই ভাবিলোঁ তাইৰ যিখিনি প্ৰতিভা সেইটো মই ভাল মানে ভালভাৱে প্ৰয়োগ কৰোঁ, ব্যৱহাৰটো তাইৰ ভাল কামত ব্যৱহাৰ হওক তাইৰ প্ৰতিভাখিনি। আৰু সেই ভাবিয়ে মই তাইক হিন্দী গান বা আমাৰ আধুনিক গানবোৰৰ পৰিৱৰ্তে মই আমাৰ জাতীয় সংগীত, ৰাষ্ট্ৰীয় সংগীত, ভূপেন্দ্ৰ সংগীত, ৰাভা সংগীত, সেইবোৰ গীতবোৰ মই শুনাবলৈ আৰম্ভ কৰিছিলোঁ। আৰু তাই এটা ভাল মানে প্ৰতিভা যে তাই শুনিলে মনত থাকি যায় মানে, আৰু তেনেকৈ তাই গাই থাকে আৰু। প্ৰিয় দৰ্শক, কণমানিটিৰ গীত আপোনালোকক শুনোৱালোঁ। যিহেতু আপোনালোকে গম পালেই, ডেৰ বছৰ বয়সৰ পৰাই তেওঁ গীত গাই আহিছে, ঘৰত বাথৰুমতে হওক বা বিভিন্ন ঠাইত তেওঁ চিঞৰি চিঞৰি গীত পৰিৱেশন কৰিছিল বুলি মাতৃয়ে উল্লেখ কৰিছে ইতিমধ্যেই। এইদৰে তেওঁ গীত গাই গৈছে আৰু ইতিমধ্যে 2 বছৰ বয়সতে 2টাকৈ ৰেকৰ্ড গঢ়িবলৈ সক্ষম হৈছে। আৰু কণমানিটিৰ উজ্জ্বল ভৱিষ্যত কামনা কৰি মই অংকুৰে বিদায় লৈছোঁ। ধন্যবাদ।